দলৰ অংশ হোৱাৰ বাবে তেওঁক অধিনায়ক বনোৱা হ'ল। তেওঁৰ অধিনায়কত্ব কৰিব নাজানে। গিলৰ অধিনায়কত্বক লৈ প্ৰশ্ন প্ৰাক্তন ভাৰতীয় ক্ৰিকেটাৰৰ। এক বৰ্ণিল তথা শ্বাসৰুদ্ধকৰ যাত্ৰাৰ মাজেৰে অন্ত পৰিল ভাৰত আৰু জিম্বাবৱেৰ পাঁচখনীয়া টি টুৱেণ্টি শৃংখলা। 4-1 ব্যৱধানত ইতিমধ্যে হাৰাৰেত সফল পৰিসমাপ্তি ঘটে মেটছখনৰ। শুভমান গিলৰ অধিনায়কত্বত পৰিচালিত হোৱা মেটছখনৰ প্ৰতিগৰাকী খেলুৱৈয়ে দেখুৱাইছে নিজৰ উৎকৃষ্ট ইনিংছ। পৰাজয়ৰ মাজেৰে আৰম্ভ হোৱা উক্ত শৃংখলাখনত অৱশেষত বিজয়ী মুকুট পৰিধান কৰিবলৈ সক্ষম হয় ভাৰতীয় দলটোৱে। কিন্তু শেহতীয়াকৈ গিলৰ অধিনায়কত্বক লৈ প্ৰশ্ন উত্থাপন কৰিছে এগৰাকী প্ৰাক্তন ক্ৰিকেটাৰে। ক্ৰিকেটাৰগৰাকীয়ে উল্লেখ কৰে যে গিলৰ অধিনায়কত্বৰ ওপৰত কোনো ধাৰণা নাই। এই বিস্ফোৰক মন্তব্য প্ৰকাশ কৰে অভিজ্ঞ ভাৰতীয় ক্ৰিকেটাৰ অমিত মিশ্ৰই। এক আছুতীয়া সাক্ষাৎকাৰত ভাৰতীয় দলৰ ক্ৰিকেটাৰগৰাকীয়ে এই কথা উল্লেখ কৰে। অভিজ্ঞ স্পিনাৰগৰাকীয়ে শুভমান গিলক অধিনায়ক বনোৱাৰ বাবে এক প্ৰকাৰৰ বিৰোধিতা কৰে। কেৱল ভাৰতীয় দলৰ অংশ হোৱাৰ বাবে তেওঁক অধিনায়ক বনোৱা উচিত নহয়। বিগত ছিজনসমূহত IPLৰ লগতে তেওঁ ভাৰতীয় দলতো ভাল প্ৰদৰ্শন দেখুৱাইছে। ভাৰতীয় দলটোৱে তেওঁক নেতৃত্বৰ অভিজ্ঞতা দিব বিচৰাৰ বাবেই অধিনায়ক হিচাপে নিযুক্তি দিছিল, যিটো গুজৰাট টাইটেন্সৰ অধিনায়কত্বৰ সময়ত দেখা পোৱা নাছিল। প্ৰাক্তন ক্ৰিকেটাৰগৰাকীৰ এই মন্তব্যই এতিয়া তোলপাৰ লগাইছে সামাজিক মাধ্যম। বিশেষকৈ শুভমান অনুৰাগীসকলৰ মাজত ই বিশেষভাৱে চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে। প্ৰাক্তন ক্ৰিকেটাৰগৰাকীয়ে উল্লেখ কৰে যে দলে বিকল্প হিচাপে ঋতুৰাজ গায়কোৱাড়কো বাছনি কৰিব পাৰিলেহেঁতেন, কিন্তু তেওঁলোকে এনেধৰণৰ কোনো পদক্ষেপ গ্ৰহণ নকৰিলে। এতিয়া সন্মুখত আছে ভাৰত আৰু শ্ৰীলংকাৰ তিনিখনীয়া টি টুৱেণ্টি শৃংখলা। উক্ত শৃংখলাখনত কেনেকুৱা হ'ব ভাৰতীয় দলৰ ৰণনীতি, কোন হ'ব শৃংখলাখনৰ পৰৱৰ্তী অধিনায়ক, তাক লৈ এতিয়া বিভিন্নজনৰ মনত প্ৰশ্ন উত্থাপন হোৱা দেখিব পোৱা গৈছে। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, কৰণ জনাছাম।